আজিও মনত পৰিছে জানা, সেই আজি কিনকিনীয়া গধূলিৰ বৰষুণ জাকত, সেই ৰাস্তাৰ ওচৰত থকা ষ্ট্ৰীট লাইটৰ পোহৰত তুমি আৰু মই হাতে হাত ধৰি যে সিদিনা গৈছিলোঁ। ডাৱৰীয়া বতৰ, তাৰ আশে পাশে বকুলৰ সুবাস, গোটেই যেন এটি ৰোমান্টিক হিন্দী চিনেমাৰ দৰে। কি যে মধুৰ সময় আছিল সেইবোৰ। আজি আকৌ তিতিছোঁ সেই কোমল বৰষুণ জাকত, আৰু তোমালৈ মনত পৰিছে। হৃদয়ে কান্দিছে যদিও দুচকুত সপোন লৈছোঁ তোমাৰ, ছবি আঁকিছোঁ তোমাৰ। আকাশখন আজি যেন মোৰ নিজৰ, কাৰণ মোৰ আজি নিজৰ বুলিবলৈ কোনো নাই। বতাহ, বৰষুণ, আকাশ, সেই কলা ডাৱৰ, আজি যেন মোৰ জীৱনৰ একো একোটা মোৰ জীৱনৰ আজি মূল্যৱান, যিয়ে মোক মুখৰ এটি হাঁহি উজলি উঠাত সহায় কৰে। কিমান যে আবেগ, কিমান সপোন ৰচিছিলোঁ তোমাক লৈ, সেই একেলগে তিতিছিলোঁ বৰষুণ জাকত, ৰচিছিলোঁ বহু সপোন নিজান আকাশৰ তলত। কিন্তু সময় বৰ নিষ্ঠুৰ, আঁতৰি গুচি গ'লা মোৰ পৰা বহু দূৰত। হয়তো মোৰ তোমাৰ লগত থাকিবলৈ ভাগ্যও নাছিল, কিন্তু আজি সেই বৰষুণ জাকত মই তোমাৰ প্ৰতিচ্ছবি এই ৰাস্তাৰ ষ্ট্ৰীট লাইটৰ পোহৰত উজলি উঠা দেখিছোঁ, আৰু নিজান আকাশৰ তলত তোমাক লৈ বহু সপোন ৰচিছোঁ।